Welcome back to my channel Tarishma's Kitchen. Aji aku eta healthy recipe loi ahisu, vegetable dalia recipe. Etu weight loss or karone hoy. Gotike video tu hekhole sabo aru jodi mor video t ba mo channel t notun hoy tente subscribe koribo aru logote bell icon tu tipidibo na pahoribo. এয়া প্ৰথমতে এটা কেৰাহি গৰম হ'ব দিছো ইয়াতে মই দালিয়াখিনি ভাজি লম এয়া 3 টেবুলস্পুন দালিয়া লৈছো এখিনি উইদাউট অইল ভাজি লম 1 মিনিটৰ বাবে এয়া সকছন এনেদৰে ধুনিয়াকৈ লৰাই লৰাই 1 মিনিট ভাজিব এয়া মোৰ 1 মিনিট ভাজি লোৱা হল আৰু এখিনি এটা বাটিত ট্ৰান্সফার কৰিলোঁ এতিয়া একেটা কেৰাহিতে মই 1 টেবুলস্পুন ঘি দি দিছো এয়া আৰু ইয়াতে আছে পটল গাজৰ কাস্কল পিয়াজ আৰু বিলাহি এখিনি ধুনিয়াকৈ ইয়াতে ঘিখিনিত ভাজি লম ইয়া ঘি গৰম হোৱাৰ পাছত ইয়াতে মই পিয়াজখিনি প্ৰথমতে দি ধুনিয়াকৈ আধা মিনিটলে ভাজি লম তাৰ পিছত ইয়াতে কাস্কলখিনি এড কৰি দিছো এয়া সকছন গুটিখিনি ভেজিটেবলস মই ধুনিয়াকৈ হৰু হৰুকৈ কাটি লৈছো এতিয়া এয়া হৰু হৰুকৈ কটা আদা আৰু নহৰু ইয়াতে দি ধুনিয়াকৈ ভাজি দিছো এয়া সকছন এতিয়া ইয়াতে মই এয়া বিলাহিখিনি দি দিছো এইখিনি দিও অলপ লৰাই দিব তাৰ পিছত ইয়াতে কাটি লোৱা পটল আৰু গাজৰখিনি দি দিম এয়া গাজৰ আৰু পটলখিনি দি ধুনিয়াকৈ 3 মিনিট মানলে ভাজি লব বস্তুখিনি তাৰ পিছত ইয়াতে সোৱাদ অনুসৰি নিমখ দি লব এয়া সকছন এনেদৰে 3 মিনিট ভজাৰ পিছত ইয়াতে অকণমান দালি এড কৰি দিম এয়া মই এয়া মসুৰ ডাল আৰু মুগ ডাল লছো আপোনালোকে অকল মুগৰ দালি লব এতিয়া বেছি ভাল মোৰ হাতত আজি মুগৰ দালি কম আছে কাৰণে মই মসুৰ ডালো মিক্স কৰি দিলো এয়া দুমুঠি দালি লৈছো দুজন মানুহৰ বাবে এয়া চাওক দালিখিনি দিও ধুনীয়াকৈ ভাজি লব এতিয়া ইয়াতে এসামুস মই জিৰাৰ গুড়ি দি দিছো এয়া জিৰাৰ গুড়িখিনি দি ধুনীয়াকৈ মিক্স কৰি দিব আটাইখিনি বস্তু এয়া দেখিছেনে এয়া মই 3 মিনিট ভাজি ললো এতিয়া ইয়াতে অকণমান পানী এড কৰি দিম এয়া অকণমান পানী এড কৰি দিছো এখিনি লৰাই দিম ধুনীয়াকৈ তাৰ পিছত ইয়াত আগতে ভাজি থোৱা দালিয়াখিনি এড কৰি দিছো দালিয়াখিনি দিও ধুনীয়াকৈ মিক্স কৰি দিব এয়া চাওক এতিয়া ইয়াতে আপোনালোকক যিমানখিনি পানী লাগে সিমানখিনি দি ল'ব আৰু ঢাকনি লগাই দিব 5 মিনিট নাইবা 6 মিনিটলে এয়া মই ঢাকনি লগাই দিলোঁ এতিয়া 5 মিনিট পাছত মই ঢাকনি গুচাই চাইছোঁ এয়া চাওকচোন ধুনীয়াকৈ সিজি গৈছে বস্তুখিনি আৰু আপোনালোকে যেতিয়া দালিয়াখিনি ৰান্ধে তেতিয়া একেবাৰে লো ফ্লেমত ৰাখিব গেছটো আৰু আপোনালোকে ঢাকনি দি মাজে মাজে লৰাই দিব নহলে তলত লাগি ধৰিব বস্তুখিনি ময়ো মাজে মাজে লৰাই দিছিলোঁ এইখিনি দেখুওৱা নহ'ল এতিয়া আকৌ অকণমান লৰাই দিছোঁ এয়া চাওকচোন এনেদৰে কিছু সময় লৰাই থকাৰ পাছত মোৰ দালিয়াখিনি ৰেডি হৈ যাব খাবলৈ এয়া চাওক ধুনীয়াকৈ লৰাই দিছোঁ বহুত হেল্ডি হয় এইটো ৰেচিপি আৰু ওয়েট লসৰ কাৰণে খুবেই ইম্পৰ্টেণ্ট এয়া দেখিছেনে এতিয়া মই গেছৰ বাৰ্ণাৰটো অফ কৰি দিম এয়া চাওকচোন মই গেছৰ বাৰ্ণাৰটো অফ কৰি দিলোঁ আৰু মোৰ হেল্ডি দালিয়া ৰেডি হৈ গ'ল খাবলৈ আপোনালোকে ইয়াতে যিকোনো ভেজিটেবলছ এড কৰিব পাৰিব আপোনালোকে এনেদৰে বনাব প্লাছ মোক কমেণ্ট বক্সত কমেণ্ট কৰিব আজিলৈ এইখিনিয়ে বাই বাই